নমস্কাৰ বন্ধু বান্ধৱীসকল, ৱেলকাম টু মাই চেনেল নিবিৰ এণ্ড মমছ মিক্সাৰ। আকৌ আহিলোঁ এটা ৰেচিপি ভিডিঅ' লৈ। আশা কৰোঁ আপোনালোক ভালে আছে, সুস্থ আছে। আজি মই এয়া দেখিছেই আমলখিৰ এটা ৰেচিপি লৈ আহিছোঁ। আজি মই আমলখিৰ আচাৰ বনাম আৰু আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। আৰু এয়া দেখিছেনে, মই আমলখি জোখমতে লৈ লৈছোঁ আৰু ভালদৰে ধুই লৈছোঁ। আৰু এতিয়া মই এই আমলখিখিনি আচাৰ বনাম। আৰু মই যিটো পদ্ধতিত বনাম সেই পদ্ধতিত বনালে আমলখি আচাৰ বহুত দিনলৈকে বেয়া নহয়। প্ৰথমে মই আমলখিখিনি সিজাই ল'ব লাগিব অলপ সময় কাৰণে। এয়া মই পানী দিছোঁ, পানী মই আমলখিখিনি ডুব যোৱাকৈ দিছোঁ আৰু গেছত উঠাই দিছোঁ। আৰু এতিয়া মই 2-3 মিনিট সময় কাৰণে উতলিবলৈ দিম আৰু লগতে নিমখো দি দিছোঁ। নিমখটো এতিয়াই দি দিলে ধুনীয়াকৈ সোমাই যায় আমলখিৰ ভিতৰত। আৰু এয়া চাওকচোন, 2-3 মিনিট সময় মই এনেদৰে বইল কৰিলোঁ আৰু দেখিছে ফাটি গৈছে। আপোনালোকে চাই ল'ব। এতিয়া মই পানীৰ পৰা উঠাই থ'ম আৰু পানীখিনি শুকাবলৈ দিম। পাৰিলে আপোনালোকে মোহাৰিও ল'ব পাৰে, নহ'লেও নিজে নিজে শুকাই যায়। আৰু যদি পানী থাকে তেতিয়া আচাৰখিনি সোনকালে বেয়া হৈ যাব। আৰু এইফালে মই আমলখিৰ পৰা পানীটো শুকাই যোৱাৰ পিছত আমলখিটোৰ ভিতৰত থকা গুটিটো এৰুৱাই লৈছোঁ। আৰু মই এনেদৰে বনাম, আপোনালোকে গুটিটো ৰাখিবও পাৰে যদি ইচ্ছা কৰে। আৰু মই এনেদৰে এখন কাপোৰে ঢাকি 2টা টান ৰ'দত দিছিলোঁ। আৰু মই এনেকৈ কাপোৰে ঢাকি দিওঁ কিয়নো ধূলি পৰে, ধূলি পৰিলে খাবলৈ বেয়া হয়। আৰু এয়া দেখিছে ধুনীয়াকৈ শুকাই গ'ল। আৰু এইফালে মই কি মছলা লৈছোঁ চাওকচোন। 2টা শুকান জলকীয়া লৈছোঁ, হালধি পাউডাৰ এচামুচ লৈছোঁ সৰু চামুচেৰে, আৰু মিক্স মছলা লৈছোঁ মই ডাঙৰ চামুচ এচামুচ, আৰু সোৱাদ অনুসৰি নিমখ লৈছোঁ। আৰু লগতে লৈছোঁ কাশ্মীৰী লাল মিৰ্চি পাউডাৰ। এইটো অপশ্যনেল হয়, আপোনালোকে দিবও পাৰে নিদিবও পাৰে। আৰু মই এইখিনি মছলাই ব্যৱহাৰ কৰিছোঁ। আৰু আপোনালোকে আৰু যদি বিশেষ কিবা মছলা দিব বিচাৰে দিব পাৰে। মই ঘৰতে বনাই লওঁ, আপোনালোকে মোৰ ভিডিঅ' চাই যেতিয়া জানেই মিক্স মছলাটোত কি কি থাকে। আৰু এইফালে এখন কেৰাহী মই গৰম কৰি থৈছিলোঁ আৰু তাতে মই মিঠাতেল এড কৰিছোঁ। আৰু মিঠাতেলখিনি এতিয়া গৰম হ'বলৈ মই ৰৈ থাকিম। আৰু এইফালে মোৰ মিঠাতেল গৰম হৈ গৈছে আৰু মই গেছটো অফ কৰি দিম আৰু অলপ ঠাণ্ডা হ'বলৈ দিম। একেবাৰে ঠাণ্ডা হ'বলৈও নিদিওঁ, অলপ গৰম হৈ থাকিব। আৰু তাতে মই শুকান জলকীয়া 2টা দি দিছোঁ আৰু গোটেই মছলাখিনি মই ইয়াতে এড কৰি দিম। আৰু এতিয়া গোটেই মছলাখিনি মই মিহলি কৰি দিম। আৰু মই বেছি গৰম হৈ থাকোঁতে দিয়া নাই, কিয় জানেনে? বেছি গৰম হৈ থাকোঁতে দিলে মছলাখিনি ভাল নালাগিব, সেইকাৰণে দিয়া নাই। আৰু একেবাৰে ঠাণ্ডা হ'লেও ভাল নালাগে, সেইকাৰণে অলপ গৰম কৰি লৈছোঁ। আৰু এতিয়া এইখিনি অলপ সময় ঠাণ্ডা হ'বলৈ দিম। দেখিছে ঠাণ্ডা হৈ গ'ল। এতিয়া মই তাতে আমলখিখিনি এড কৰি দিম আৰু ভালদৰে মিহলি কৰি দিম। আৰু যিমান পাৰে ভালদৰে মিহলি কৰিব লাগে, তেতিয়া মছলাখিনি সোমাই যায় আমলখিৰ ভিতৰত। আৰু মই এনেদৰেই এতিয়া মিহলি কৰি থাকিম আৰু মোৰ আচাৰো হৈ যাব। আৰু এতিয়া মই 2-3টা ৰ'দত দি খাবই পাৰিম, আৰু নহ'লে এতিয়াই খাব পৰা হয়। আৰু এতিয়া মই এইফালে কেৰাহীখন একেবাৰে ঠাণ্ডা হ'বলৈ দিলোঁ, যিহেতু মই বটলত ভৰাব লাগিব। আৰু গৰম হৈ থাকোঁতে যদি বটলত ভৰাওঁ তেতিয়া তাৰ পৰা পানী ওলাই আচাৰখিনি সোনকালে বেয়া হয়। আৰু এইফালে মই এটা শুকান চিচাৰৰ বটল লৈছোঁ। আৰু চিচাৰৰ বটলটো আপোনালোকে মন কৰিব ভালদৰে ধুই শুকুৱাই আকৌ মোহাৰি ল'ব। আৰু মই তেনেদৰে ল'লোঁ। এতিয়া গোটেইখিনি আমলখি মই বটলত ভৰাই থ'ম। নক'লেও হ'ব, আমলখিত আমি কি কি ভিটামিন পাওঁ, শৰীৰৰ কাৰণে কিমান উপকাৰী। বিশেষকৈ চি ভিটামিন থকাৰ কাৰণে আমাৰ শৰীৰৰ কাৰণে বেছি উপকাৰী। আৰু সেইকাৰণে আমি আমলখি খাব লাগে। আৰু এনেই খাবলৈ কেঁহা লাগে নহয় জানো? সেইকাৰণে এনেদৰে যদি আচাৰ বনাই থয় তেতিয়া সকলোৱে খাবলৈ ভাল পায়। সেইকাৰণে ময়ো এনেদৰে বনাওঁ। সৰু ল'ৰা ছোৱালীয়েও এনেদৰে দিলে খাবলৈ ভাল পাব। আৰু এয়া মোৰ আচাৰ তৈয়াৰ হৈ গ'ল, এয়া দেখিছেনে? আৰু মই এনেদৰে ৰ'দত দিলোঁ। আৰু ৰ'দত দিওঁতে মন কৰিব সাঁফৰখন ঢিলা কৰি দিব। আজি ভিডিঅ'টি চাই আপোনালোকৰ কেনে লাগিলে নিশ্চয় কমেণ্ট কৰি জনাব আৰু লাইক কৰি দিব। আৰু নতুনকৈ চাই থকাসকলে প্লিজ ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ আহোঁ, আকৌ আহিম এটা নতুন ভিডিঅ' লৈ। বাই বাই।